অবৈধ প্ৰেমৰ কথা নকওঁ, সদায় ভাবোঁ নাহে যেন এনে বাতৰি, উপায় নাই আহিবই। আৰু ঘটনাও এনেধৰণৰ যে প্ৰকাশ নকৰি নোৱাৰি। শুনক আজিৰ কাহিনী শিৱসাগৰৰ পৰকীয়া প্ৰেমৰ চূড়ান্ত পৰ্যায়। নিজ পত্নীক 7 বছৰৰ পূৰ্বে মৃত্যু সজাই অন্য এগৰাকী মহিলাৰ সৈতে বিয়াত বহিল এজন ব্যক্তি। শিৱসাগৰ জিলাৰ চেৰেকাপাৰৰ এইগৰাকী মহিলা নীলোফাৰ আহমেদে আনিছে এই বিস্ফোৰক অভিযোগ। চেৰেকাপাৰৰ নিবাসী নীলোফাৰ আহমেদ 7 বছৰৰ পূৰ্বে মৃত্যু হোৱা বুলি অন্য এগৰাকী মহিলাৰ সৈতে বিবাহত বহিল স্বামী ফিৰোজ আহমেদ। এতিয়া আহোঁ মূল ঘটনালৈ। ফিৰোজ আহমেদ আৰু শৰীফা বেগমৰ প্ৰায় 1 বছৰৰ পৰা পৰকীয়া প্ৰেম চলি আছিল, যি কথা কোনো জ্ঞাত নাছিল। প্ৰেম ইমানেই গভীৰ হ'ল যে শেষত মানসিক আৰু শাৰীৰিক অত্যাচাৰ কৰিব ধৰিলে পাখণ্ড স্বামী ফিৰোজ আহমেদে নিজৰ এটা সন্তান থকা পত্নীক। দীৰ্ঘদিন ধৰি গুৱাহাটী আৰু কলিকতাত তেওঁলোকৰ প্ৰেম চলাই গৈছিল আৰু 22 অক্টোবৰত পলুৱাই বিয়া কৰালে। 2009 চনতে নীলোফাৰ আহমেদ আৰু ফিৰোজ আহমেদৰ ইছলামিক ৰীতি নীতিৰে বিবাহ হৈছিল। ফিৰোজ আহমেদে আইনমতে বিবাহ বিচ্ছেদ নকৰাকৈ জিতুল আলীৰ পত্নী শৰীফা বেগমক বিয়া কৰাইছিল আৰু এই ক্ষেত্ৰত নীলোফাৰ আহমেদৰ অভিযোগ অনুসৰি কোনো ধৰণৰ নথি পত্ৰ নোচোৱাকৈ শিৱসাগৰৰ ৰংঘৰ চাৰিআলিত অস্থায়ীভাৱে বসবাস কৰা সোণাৰীৰ কাজী মহম্মদ ফাৰুক হুছেইনে এই ঘটনা সংঘটিত কৰিলে। ফিৰোজ আহমেদে কাজী ফাৰুক হুছেইনক নিকাহৰ বাবদ অনলাইন পইচা দিয়াৰ তথ্য, নিকাহৰ সময়ৰ ভিডিঅ' আৰু বহুতো তথ্য দিছে। এতিয়া এই গোটেই ঘটনা শিৱসাগৰ সদৰ আৰক্ষীক নীলোফাৰ আহমেদ আৰু জিতুল আলীয়ে পৃথকে পৃথকে এজাহাৰ দাখিল কৰিছে। মোৰ স্বামী ফিৰোজ আহমেদে শৰীফা বেগমক আজি 1 বছৰৰ পৰা অবৈধ সম্বন্ধ আছিলে। যোৱা বছৰ মাৰ্চত কেৰেলালে পলুৱাই নিলে, তাৰ ওপৰত আহিলে, আহি বাৰু থাকিলে, তাৰপিছত আকৌ শৰীফা বেগমে তাৰ পিতেকক লৈ গুৱাহাটীলৈ গুচি গ'ল। মোৰ মানুহজনে তেওঁক খৰচ চৰচ দিছিলে। তাৰপিছত মানুহজনে মোক মেণ্টেলি বহুত টৰ্চাৰো কৰিছে, মাৰপিটো কৰে, ল'ৰাৰ স্কুলৰ ফিজ নিদিয়ে, খুজিলে মাৰে। সেইবোৰলৈ চেৰেকাপাৰ থানাতো মই কেছ দিয়া হৈছিলে, তথাপিতো মিলামিচা হ'ল। তাৰ মাজতে আকৌ তাই গুৱাহাটীৰ পৰা আহিলে, আহি অক্টোবৰ মাহত আহি মই মৰিলোঁ বুলি 7 বছৰ আগতে কৈ আছমা বেগম বুলি মানুহ এগৰাকীৰ হতুৱা ফাৰুক কাজী বুলি, তেওঁ আচলতে চৰাইদেউৰ হয়, থাকে ৰংঘৰ চাৰিআলিত, ভাড়া কৰি তেওঁৰ ওচৰত গৈ পেলাই নিকা পঢ়ুৱাই দিয়ে। পাছত মই গম পাই পেলাই তেওঁলোকক সোধপোছ কৰিলত কাজীজনে কিবা কিবি উল্টা পুল্টা কৰিলে আৰু মানুহজনী আকৌ গুৱাহাটী গুচি গ'ল। লাষ্ট এতিয়া যোৱা 20 তাৰিখৰ দিনাখন মোৰ মানুহজনে ৰঙৰ দোকান আছে, তেওঁ কেৰেলাত কেলকাতাত ৰঙৰ ট্ৰেইনিঙৰ কাৰণে আছিলে। 8 জন মানুহৰ লগত তেওঁ শিমলগুৰিৰ পৰা গৈছিলে কেলকাতালৈ। তাই গুৱাহাটীৰ পৰা জেনেৰেলৰ ডিবাত উঠি আকৌ মোৰ মানুহজনৰ লগত আকৌ কেলকাতালৈ পলাই গ'ল। গৈ লৈ পেলাই তাত 1 সপ্তাহমান থাকি তাই আহি আকৌ গুৱাহাটীত নামি দিয়ে আৰু মোৰ মানুহজন চেৰেকাপাৰলৈ, মোৰ ঘৰৰ ওচৰলৈ ঘূৰি আহে। পিছত মই তেওঁৰ লগত সোধা পোছা কৰিলত তেওঁ মোক আকৌ একে মাৰপিট অত্যাচাৰ কৰিছে। মোৰ ইফালে তেওঁৰ পিনৰ এটা ল'ৰা আছে, সেই ল'ৰাটোৰ হাৰ্টৰ অসুখো আছে, তাৰ বাইপাছ চাৰ্জাৰী যোৱা বছৰ কৰাই আনিছো। গতিকে মানে মোক আপোনালোকে এটা উচিত ব্যৱস্থা কৰি দিয়ক নিকা। আৰু মোৰ মহিলাগৰাকী অক্টোবৰৰ 22 তাৰিখে আহি পেলাই ইয়াত নিকা পঢ়ি থৈ গৈছিল। 2022 চনৰ তেওঁ আচলতে সোণাৰীৰ কাজী হয় বুলি শুনিছোহে, ফাৰুক মুস্তাফিজুৰ ফাৰুক, আৰু তেওঁকলে মোৰ মানুহজনে অনলাইন পেমেণ্ট কৰিছিলে, তাৰো মোৰ ওচৰত মানে প্ৰমাণ আছে, 5,000 টকাৰ গুগল পে' কৰিছিলে তেওঁৰ এখন। মই মৃত 7 বছৰ আগতে মই মৰিলোঁ বুলি কৈ তেওঁ কোনো মানে হয়তো ডকুমেণ্ট চোৱাই নাই নেকি, নাচাই পেলাই তেওঁক নিকা পঢ়াই দিছিলে তাইৰ লগত। নামটো জিতুল আলী, মোৰ মিছেছ আজি 1 বছৰ বা মোৰ লগত নাই, গুৱাহাটীলৈ পলাই গ'ল, পলাই গৈ তাত ৰুম ভাড়া কৰি আছে, থাকি মোক কাষৰ ল'ৰা ফিৰোজ আলী লগত সম্বন্ধ কৰি আছে আৰু মোৰ লগত কোনো মানে হেৰি নাই, কোনো মানে ৰিলেশ্যন নাই, কোনো মোৰ ফোনো নুঠায় আৰু মোৰ ৰিচিভ নকৰে, কাটি কাটি দিয়ে। এতিয়া কি বিচাৰে আপুনি? এতিয়া মই বিচাৰোঁ মানে যেনে আছে তেনে থাকক, মোক বাৰু দৰকাৰ নাই,
কিন্তু মোৰ ল'ৰা দুটা দৰকাৰ, মইতো এতিয়া অকলে আছো। ফিউজালীৰ লগত নিকাহ হৈছে নেকি? ফিউজালীৰ লগত মাজতে তাই গুৱাহাটীৰ পৰা আহি ফিউজালীৰ লগত নিকাহ হৈছে। কোনৰ পৰা হৈছিলে নিকাহ? এজন কাজি আপোনাৰ সোণাই বুলি জানো। নিউজ ডেস্ক টাইম 8।